দোল উৎসবৰ বাবে ছুটি লৈ ঘৰলৈ আহিছিল আৰক্ষী কমাণ্ডাৰ। নিশা বন্ধুৰ সৈতে স্কুটিৰে সাংস্কৃতিক অনুষ্ঠান চাবলৈ গৈছিল, কিন্তু নিয়তিৰ পৰিহাস। ঘৰলৈ ঘূৰি আহিবলৈ নাপালে ধ্ৰুৱজ্যোতিৰ আভা। কাৰ মৃত্যু কেতিয়া ক'ত ৰৈ থাকে কোনো ঠিকনা নাই। এইজন আৰক্ষী কমাণ্ডাৰ ধ্ৰুৱজ্যোতিৰ আভা। ঘৰ ৰংজুলিত, চাকৰি পাবলৈ বেছিদিন হোৱাই নাছিল। ধ্ৰুৱজ্যোতিয়ে দোল উৎসৱ উপলক্ষে ছুটি লৈ নিজ ঘৰলৈ আহিছিল। নিশা বন্ধু পৰাগজ্যোতি ৰাভাৰ সৈতে এইখন স্কুটিৰে সাংস্কৃতিক সন্ধিয়া চাবলৈ গৈছিল ধ্ৰুৱজ্যোতিয়ে, কিন্তু ঘৰ আহি নাপালে ধ্ৰুৱজ্যোতি। পুৱতি নিশা দেওশালাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনে খুন্দা মাৰে তেওঁলোকৰ স্কুটিত, আৰু এই শোকাবহ দুৰ্ঘটনাত থিতাতে নিহত হয় ধ্ৰুৱজ্যোতি ৰাভা, আহত হয় বন্ধু পৰাগজ্যোতি ৰাভা। পৰাগজ্যোতিক প্ৰথম ধূপধৰা চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় যুৱকজনক। কাৰণ আমাৰ গাঁৱত ধ্ৰুৱপ্ৰসাদ ল'ৰাই মৃত্যুবৰণ কৰিলে আকস্মিকভাৱে, তেওঁৰ দুৰ্ঘটনাত আৰু কি গাড়ী এক্সিডেণ্টত। আমি গাঁৱলীয়া ৰাইজে আমি খুব দুখ প্ৰকাশ পাইছোঁ, কাৰণ তেওঁৰ উপাৰ্জনৰ একমাত্ৰ সি আছিল এই ধ্ৰুৱৰে ৰাভাই। বৰ্তমান তেওঁৰ ঘৰত উপাৰ্জনৰ কোনো এজন নাই। এতিয়া ঘৰত আছে তেওঁৰ সেই এজন ছোৱালী তৰা ৰাভা আৰু মাকটো। এতিয়া তেওঁলোকৰ অৱস্থা একেই ভাল অৱস্থা, তাতে সেইকাৰণে চৰকাৰেও এই দিশত আৰু ডিফেন্সৰ ফালৰ পৰাও কিবা এটা কৰিলে আমি ভাল পাম। দুধনৈৰ পৰা বিদ্যুৎ চৰকাৰ, অসম লাইভ 24। দোল উৎসৱৰ বাবে ছুটি লৈ ঘৰলৈ আহিছিল আৰক্ষী কমাণ্ডাৰ। নিশা বন্ধুৰ সৈতে স্কুটিৰে সাংস্কৃতিক অনুষ্ঠান চাবলৈ গৈছিল, কিন্তু নিয়তিৰ পৰিহাস। ঘৰলৈ ঘূৰি আহিবলৈ নাপালে ধ্ৰুৱজ্যোতিৰ আভা। কাৰ মৃত্যু কেতিয়া ক'ত ৰৈ থাকে কোনো ঠিকনা নাই। এইজন আৰক্ষী কমাণ্ডাৰ ধ্ৰুৱজ্যোতিৰ আভা। ঘৰ ৰংজুলিত, চাকৰি পাবলৈ বেছিদিন হোৱাই নাছিল। ধ্ৰুৱজ্যোতিয়ে দোল উৎসৱ উপলক্ষে ছুটি লৈ নিজ ঘৰলৈ আহিছিল। নিশা বন্ধু পৰাগজ্যোতি ৰাভাৰ সৈতে এইখন স্কুটিৰে সাংস্কৃতিক সন্ধিয়া চাবলৈ গৈছিল ধ্ৰুৱজ্যোতিয়ে, কিন্তু ঘৰ আহি নাপালে ধ্ৰুৱজ্যোতি। পুৱতি নিশা দেওশালাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনে খুন্দা মাৰে তেওঁলোকৰ স্কুটিত, আৰু এই শোকাবহ দুৰ্ঘটনাত থিতাতে নিহত হয় ধ্ৰুৱজ্যোতি ৰাভা, আহত হয় বন্ধু পৰাগজ্যোতি ৰাভা। পৰাগজ্যোতিক প্ৰথম ধূপধৰা চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় যুৱকজনক। কাৰণ আমাৰ গাঁৱত ধ্ৰুৱপ্ৰসাদ ল'ৰাই মৃত্যুবৰণ কৰিলে আকস্মিকভাৱে, তেওঁৰ দুৰ্ঘটনাত আৰু কি গাড়ী এক্সিডেণ্টত। আমি গাঁৱলীয়া ৰাইজে আমি খুব দুখ প্ৰকাশ পাইছোঁ, কাৰণ তেওঁৰ উপাৰ্জনৰ একমাত্ৰ সি আছিল এই ধ্ৰুৱৰে ৰাভাই। বৰ্তমান তেওঁৰ ঘৰত উপাৰ্জনৰ কোনো এজন নাই। এতিয়া ঘৰত আছে তেওঁৰ সেই এজন ছোৱালী তৰা ৰাভা আৰু মাকটো। এতিয়া তেওঁলোকৰ অৱস্থা একেই ভাল অৱস্থা, তাতে সেইকাৰণে চৰকাৰেও এই দিশত আৰু ডিফেন্সৰ ফালৰ পৰাও কিবা এটা কৰিলে আমি ভাল পাম। দুধনৈৰ পৰা বিদ্যুৎ চৰকাৰ, অসম লাইভ 24।